মাতৃদিবস মাতৃসকলে সময়ছিলে আগবঢ়োৱা অৱদানৰ কথা সুবুৰি মাতৃসকলৰ সন্মানাৰ্থে মাতৃদিবস পালন কৰা হয়। বিশ্বৰ বিভিন্ন প্ৰান্তত বেলেগ বেলেগ দিনত মাতৃদিবস পালন কৰা হয়। উত্তৰ গোলাৰ্ধত এপ্ৰিল, মে'ত, আৰ্জেণ্টিনাত অক্টোবৰত, অষ্ট্ৰেলিয়াত মে' মাহত মাতৃদিবস পালন কৰা হয়। প্ৰথম মাতৃদিবস 1908 চনত পশ্চিম ভাৰ্জিনিয়াত আন্না জাৰ্ভিছে মাতৃ গ্ৰাফটনৰ স্মৃতিত পালন কৰে। ইয়াৰ পিছত মাতৃদিবসৰ স্বীকৃতি বিচাৰি আন্না জাৰ্ভিছে সমগ্ৰ আমেৰিকাত প্ৰচাৰ চলায়। তেওঁ কৈছিল যে মাদাৰ্ছ শ্বুড বি ছিংগুলাৰ পজেছিভ ফৰ ইচ ফেমিলি টু অনাৰ ইটছ মাদাৰ, নট এ প্লুৰেল পজেছিভ কমেমৰেটিং ৱৰ্ল্ড মাদাৰ্ছ অৱ দ্য ৱৰ্ল্ড। মাতৃদিবসৰ দিনা পুত্ৰকন্যাই মাতৃলৈ উপকাৰ আদি আগবঢ়াই আৰু বিশেষভাৱে মাতৃগৰাকীৰ স্বাস্থ্য সম্পৰ্কীয় সমস্যাৰাজি সমাধানৰ অৰ্থে বিশেষ গুৰুত্ব দিয়ে। ভাৰতত মাতৃদিবসৰ ধাৰণা নতুন, কিন্তু যোৱা এটা দশকৰ ভিতৰত ইয়াৰ পঢ়াৰ সাংঘাতিকভাৱে বাঢ়িছে। অৱশেষত মই এটা কবিতা কৈ মোৰ ভিডিঅ'টো শেষ কৰিছোঁ। সুখী মাতৃদিবস। এগিয়ে ছিলাম আমার স্বপ্ন রাজ্যে তোমার বুক ভরা আশীর্বাদে, এগোতে থাকবো এগিয়ে যাব আরও অভীষ্ট লক্ষ্যে, মা তোমার স্নেহ যেন পায় সারা জীবন ভরে।